ব্যক্তি দুজনৰ মুক্তিৰ বাবে এবাৰ নহয় 10 বাৰ ক্ষমা খুজিছো। নমস্কাৰ, মই ইসমাইল আৰু এই মুহূৰ্তত আহি পৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু এই খবৰকেইটা এই ভিডিঅ'টোত আলোচনা কৰিম। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু এনেকুৱা ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰাৰ লগতে ভিডিঅ'টোত এটা কৰি লাইক কৰি দিব। এজন সাংবাদিকৰ ওপৰত আলফাৰ কিউব। সাংবাদিকৰ প্ৰতিক্ৰিয়াৰ পাছত আনখন প্ৰেছ বিবৃতিযোগে কি ক'লে আলফা স্বাধীনে। আলফা স্বাধীনে আকৌ এখন প্ৰেছ বিজ্ঞপ্তি প্ৰেৰণ কৰিছে। ব্যক্তিগত নিউজ পৰ্টেলটোৰ সাংবাদিকে ক্ষমা বিচৰাৰ পাছতে বিজ্ঞপ্তি প্ৰেৰণ কৰিছে আলফা স্বাধীনে আৰু এই বিবৃতিত লিখা হৈছে যে সাংবাদিক দীক্ষিত শৰ্মা আৰু প্ৰণৱ গগৈয়ে দিয়া প্ৰতিক্ৰিয়া আমাৰ দৃষ্টিগোচৰ হৈছে। আৰু লগতে আলফা স্বাধীনে এই বিবৃতিত লিখিছে উক্ত বাতৰিটো সম্প্ৰচাৰ কৰোঁতে দীক্ষিত শৰ্মাই যি দৃষ্টালি মনোভাৱ প্ৰকাশ কৰিছিল তাৰ কোনো উল্লেখনীয় শুধৰণি আমি প্ৰত্যক্ষ নকৰিলোঁ বুলি উল্লেখ কৰিছে আৰু এই কথা তেখেতে জনোৱাৰ প্ৰয়োজন আছে বুলি উল্লেখ কৰে। এতিয়া মই আপোনালোকক দেখুৱাইছোঁ সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ এইবাৰ এটা নতুন বিবৃতি আৰু এই বিবৃতি প্ৰকাশ কৰিছে 4 তাৰিখত আৰু পুনৰবাৰ এজন সাংবাদিকৰ ওপৰত এই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আলফা স্বাধীনে। আৰু নিউজ ইয়াত আলফা স্বাধীনৰ বিবৃতিত কি লিখিছিল নিউজ 8 সংবাদ প্ৰতিষ্ঠানৰ সাংবাদিক দীক্ষিত শৰ্মা আৰু প্ৰণৱ গগৈ ডাঙৰীয়াৰ প্ৰতিক্ৰিয়া আমাৰ দৃষ্টিগোচৰ হৈছে আৰু কিন্তু এই কথা বাতৰিটো সম্প্ৰচাৰ কৰোঁতে দীক্ষিত শৰ্মা ডাঙৰীয়া যি বিস্তালি মনোভাৱ প্ৰকাশ কৰিছিল তাৰ কোনো উল্লেখনীয় শুধৰণি আমি প্ৰত্যক্ষ নকৰিলোঁ বুলি উল্লেখ কৰিছে। আৰু সাংবাদিকৰ কাম সংবাদ পৰিৱেশন কৰা, ন্যায়াধীশৰ দৰে ন্যায় অন্যায় বিচাৰ কৰা নহয় বুলি এইবাৰ আলফা স্বাধীনৰ বিবৃতিত প্ৰকাশ পাইছে। আৰু এই কথা তেখেতৰ জনা প্ৰয়োজন আছে যে সাংবাদিকতাৰ সংজ্ঞা সলনি কৰি আমাক নীতি শিক্ষা দিয়াৰ কাৰ্যক আমি সহজভাৱে ল'ব নোৱাৰোঁ। গতিকে আমি স্পষ্ট কৰিব বিচাৰিছোঁ যে দীক্ষিত শৰ্মা ডাঙৰীয়াই নিজৰ ভুল স্বীকাৰ কৰি ব্যক্তিগতভাৱে ৰাজহুৱাকৈ তেখেতৰ সংবাদ মাধ্যমৰ যোগেদি ক্ষমা নিবিচৰা পৰ্যন্ত আমি আমাৰ সিদ্ধান্ত প্ৰত্যাহাৰ কৰিব নোৱাৰিম বুলিও এইবাৰ আলফা স্বাধীনৰ ফালৰ পৰা এক বিবৃতিযোগে এই কথা উল্লেখ কৰে। নমস্কাৰ, মই দীক্ষিত শৰ্মা। মই আৰু মোৰ জ্যেষ্ঠ সতীৰ্থ প্ৰণৱ গগৈয়ে এটা বাতৰি কৰিছিলোঁ। অপহৃত কুইপৰ 2 বিষয়াৰ মুক্তিৰ সন্দৰ্ভত আছিল বাতৰিটো। সেই বাতৰিক লৈ অসন্তুষ্টি প্ৰকাশ কৰিছিল আলফা স্বাধীনৰ ফালৰ পৰা। তেওঁলোকে বিচাৰিছিল যে আমি ক্ষমা নোখোজা পৰ্যন্ত কুইপৰ 2 বিষয়াক আলফা স্বাধীনে মুকলি কৰি নিদিয়ে। মই পুনৰবাৰ জনাব বিচাৰিছোঁ আলফা স্বাধীন বা পৰেশ বৰুৱাৰ সদিচ্ছাৰ সন্দৰ্ভত ইচ্ছাকৃতভাৱে কোনো ভেঙুচালি কৰিব খোজা নাছিলোঁ। তৎসত্ত্বেও মোৰ বক্তব্যত কিবা ভুল বুজাবুজি সৃষ্টি হৈছে তাৰ বাবে মই অতিকৈ দুখিত। কুইপৰ 2 বিষয়াক মই মুকলি কৰি দিবলৈ হাতজোৰ কৰি কৰজোৰে অনুৰোধ জনাইছোঁ। আপোনালোকে মই ক্ষমা খোজাটো বিচাৰিছে। মই সেই ব্যক্তি দুজনৰ মুক্তিৰ বাবে এবাৰ নহয় 10 বাৰ ক্ষমা খুজিছোঁ। আপোনালোকলৈ মোৰ বিনম্ৰ ব্যক্তিগত অনুৰোধ সেই ব্যক্তি দুজনক মুকলি কৰি দিয়ক। এতিয়াৰ পৰা ৰেল ষ্টেচনত আপুনি নাপাব বিনামূলীয়াকৈ ৱাইফাই সুবিধা। ৰেল ষ্টেচনত বিনামূলীয়াকৈ ৱাইফাই সুবিধা প্ৰদান কৰা কোম্পানী ৰেলটেলে এতিয়াৰ পৰা নিৰ্ধাৰিত সময়তকৈ অধিক সময় ইণ্টাৰনেট ব্যৱহাৰ কৰা যাত্ৰীসকলৰ পৰা টকা লোৱাৰ পৰিকল্পনা প্ৰস্তুত কৰিছে। কোম্পানীটোৱে কৈছে যে এতিয়াৰ পৰা ৰেল ষ্টেচনবোৰত কেৱল আধা ঘণ্টাৰ বাবে সেই বিনামূলীয়া ৱাইফাই দিয়া হ'ব। যদি এজন যাত্ৰীয়ে নিৰ্ধাৰিত সময়তকৈ অধিক ইণ্টাৰনেট ব্যৱহাৰ কৰে তেন্তে তেওঁ ইয়াৰ বাবে মূল্য ভৰিব লাগিব বুলি উল্লেখ কৰিছে। আৰু ৰেলৱে কয় যে বিনামূলীয়াকৈ আধা ঘণ্টা ব্যৱহাৰৰ পিছত আপুনি 5 GB ব্যৱহাৰ কৰিবলৈ 10 টকা আৰু 10 GB ব্যৱহাৰ কৰিবলৈ হ'লে 15 টকা পৰিশোধ কৰিব লাগিব। কোম্পানীটোৱে জনাইছে যে 4000 ৰেল ষ্টেচনত এই সুবিধা প্ৰদান কৰিছে। কোম্পানীটোৱে লগতে জনাইছে বিনামূলীয়াকৈ ব্যৱহৃত ইণ্টাৰনেটৰ স্পীড 1 MBPS হ'ব আৰু লগতে যদি ওপৰত উল্লেখিত যিকোনো দুটা এটা প্লেন ক্ৰয় কৰি ইণ্টাৰনেট ব্যৱহাৰ কৰে তেন্তে 34 MBPS স্পীড তেওঁলোকে লাভ কৰিব। অৱশেষত চূড়ান্ত কৰা হ'ল বিজেপি মিত্ৰজোঁটৰ আসন ভাগ বতৰা। অগপক দিলে মাত্ৰ 26খনকৈ আসন, তাৰ বিপৰীতে UPPLক দিলে 8খনকৈ আসন।
কোনকেইটা সমষ্টিত কৰিব প্ৰতিদ্বন্দ্বিতা, কোনে পাব প্ৰাৰ্থিত্ব, ইয়ালৈ এতিয়া ঘনে ঘনে বৈঠকত বহিছে বিজেপিৰ শীৰ্ষ নেতৃত্ব। তাৰ মাজতে বৃহস্পতিবাৰে অনুষ্ঠিত হ'ল বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠক আৰু বৈঠকতে অসমৰ সমাগত বিধানসভা নিৰ্বাচনৰ বাবে আসন ভাগ বটোৱাৰ চূড়ান্ত কৰা হৈছে। আৰু আগন্তুক নিৰ্বাচনত বিজেপিয়ে অসম গণ পৰিষদলৈ এৰি দিলে মাত্ৰ 26খনকৈ আসন আৰু তাৰ বিপৰীতে অন্য এটা মিত্ৰ দল UPPLক দিলে 8খন আসন আৰু বাকী থকা 92খন আসনত এবাৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব বিজেপিয়ে। আৰু আজি ঘোষণা কৰা হ'ব আনুষ্ঠানিকভাৱে যে কোনটো সমষ্টিৰ পৰা কোনে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব, কোনখন সমষ্টিত কোন প্ৰাৰ্থী। এইবাৰ কংগ্ৰেছে চূড়ান্ত কৰিছে 21খন সমষ্টিৰ 21খন প্ৰাৰ্থীৰ নাম আৰু এইবাৰ কংগ্ৰেছে চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিছে 21খন সমষ্টিৰ বাবে আৰু দলটোৱে চামগুৰিৰ পৰা প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্ব চূড়ান্ত কৰিছে আৰু হুছেইনে পঞ্চমবাৰৰ বাবে এই সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব। আনহাতে এইবাৰ মৰিয়নিত চতুৰ্থবাৰৰ বাবে নিৰ্বাচনত প্ৰাৰ্থীৰূপে থিয় দিব বিধায়ক ৰূপজ্যোতি কৰ্মী আৰু সূত্ৰ অনুসৰি সৰু পথাৰৰ বিধায়ক ৰুজলিনা তিৰ্কীয়ে একেটা সমষ্টিৰ বাবে পুনৰ দলৰ টিকট পাব আৰু খুমটাই সমষ্টিৰ বাবে প্ৰাক্তন মন্ত্ৰী বিস্মিতা গোহাঁইৰ টিকট চূড়ান্ত কৰা হৈছে আৰু ইয়াৰ লগতে যোৰহাটৰ প্ৰাক্তন বিধায়ক ৰাণা গোস্বামীয়েও দলৰ টিকট পাব। অন্যান্য প্ৰাৰ্থীসকলৰ ভিতৰত আছে আমগুৰিত অংকিতা দত্ত, নাজিৰাত দেৱব্ৰত শইকীয়া আৰু মৰমত এবাৰ সুৰুজ দিহিঙীয়া আৰু থাউৰাত এবাৰ সুশান্ত বৰগোহাঁই আৰু বিহপুৰীয়াত এবাৰ ভূপেন বৰা আৰু লখিমপুৰত জয়প্ৰকাশ দাস আৰু ঢকুৱাখানাত বৰত নৰ, মৰাণত এবাৰ প্ৰাঞ্জল খাটুৱাৰ আৰু লাখুৱালত এবাৰ পৃথিৱী মাঝি আৰু দুলীয়াজানত ধ্ৰুৱজ্যোতি গগৈ, নাহৰকটীয়াত প্ৰণতি ফুকল আৰু চাবতো এবাৰ সাজু হৈছে ৰাজু চাহু আৰু মাজুলীত ৰাজীৱ লোচন পেগু আৰু ডুমডুমাত এবাৰ দুৰ্গা ভূমিজ আৰু ডিব্ৰুগড়ত এবাৰ দিব গৌতম দনুৱাৰ আৰু এইকেইখন সমষ্টিৰ বাবে 21খন সমষ্টিৰ বাবে 21খন প্ৰাৰ্থীৰ তালিকা চূড়ান্ত কৰিছে কংগ্ৰেছৰ ফালৰ পৰা। অসমত কোনো কাৰণতে কা বলবৎ কৰিবলৈ দিয়া নহ'ব, মুঠতে কাৰ বিৰোধিতা কৰিব লাগে বুলি এবাৰ জনাইছে আৰু লগতে AIUDFৰ সৈতে মিত্ৰতা প্ৰত্যাহাৰ কৰিলে কংগ্ৰেছ মহাজোঁটত চামিল হ'বলৈ সাজু হৈছে ৰাজ্যৰ দল। এতিয়াৰ প্ৰতিটো ৰাজনৈতিক দলে প্ৰস্তুত কৰিছে প্ৰাৰ্থীৰ তালিকা। তাৰ প্ৰাক্ষণত কংগ্ৰেছৰ মহাজোঁট বন্ধনত থকা প্ৰতিটো ৰাজনৈতিক দলক একগোট হোৱাৰ আহ্বান জনাইছে ৰাজ্যৰ দলৰ সভাপতি অখিল গগৈয়ে আৰু এইবাৰ AIUDFৰ সৈতে মিত্ৰতা প্ৰত্যাহাৰ কৰিলে কংগ্ৰেছ মহাজোঁটত চামিল হ'বলৈ সাজু হৈছে বুলি উল্লেখ কৰিছে ৰাজ্যৰ দলৰ ফালৰ পৰা আৰু অখিল গগৈৰ বাবে এইবাৰ এটা ডাঙৰ প্ৰত্যাহ্বান হৈছে AIUDF আৰু এতিয়া দলটোৰ নেতা ভাস্কোদি শইকীয়াও বাৰে বাৰে এই কথা কৈছে যে AIUDFৰ পৰা এইবাৰ সম্পূৰ্ণ বিৰোধ থাকিব লাগে কংগ্ৰেছ দল, তেতিয়াহে এই কংগ্ৰেছ দলত যোগদান কৰিব ৰাজ্যৰ দলে। অখিল গগৈৰ প্ৰস্তাৱক এইবাৰ সমৰ্থন কৰিছে কংগ্ৰেছ নেতা দেৱব্ৰত শইকীয়াই আৰু এইবাৰ বিজেপিক উৎখাত কৰাৰ স্বাৰ্থত প্ৰতিটো ৰাজনৈতিক দলে এইবাৰ উঠি পৰি লাগিছে আৰু বিজেপিক উৎখাতৰ স্বাৰ্থত প্ৰতিটো সমষ্টিতে বিৰোধীয়ে উমৈহতীয়াভাৱে এগৰাকী প্ৰাৰ্থী প্ৰক্ষেপ কৰাব লাগে বুলি ৰাজ্যৰ দলৰ সভাপতি অখিল গগৈয়ে দিয়া প্ৰস্তাৱক সমৰ্থন জনাইছে কংগ্ৰেছৰ বিধায়িনী দলৰ নেতা দেৱব্ৰত শইকীয়াই আৰু এইবাৰ অখিল গগৈয়ে কৈছে AIUDF বিজেপিৰ দৰে সাম্প্ৰদায়িক দল বুলি এবাৰ অখিল গগৈ মন্তব্য কৰাৰ পাছতে বিজেপি নাইকিয়া হ'লে তেওঁলোকে সাম্প্ৰদায়িক বুলি ভবা AIUDF দলো নোহোৱা হৈ যাব বুলি এবাৰ তাৎপৰ্যপূৰ্ণ মন্তব্য বহন কৰিছে। ড্ৰাইভিং লাইচেন্সৰ বাবে যাব নালাগে এতিয়া পৰিবহণ কাৰ্যালয়লৈ, আধাৰ কাৰ্ডৰ দ্বাৰা এতিয়াৰ পৰা আপুনি লাভ কৰিব 18টাকৈ সেৱা। যদি আপোনাৰ লাইচেন্সৰ ম্যাদ উকলি গৈছে, নবীকৰণৰ তাৰিখ ওচৰ চাপিছে অথবা নতুন চালক অনুজ্ঞাপত্ৰৰ প্ৰয়োজন হৈছে, তেন্তে আপুনি আৰু পৰিবহণৰ কাৰ্যালয়লৈ যোৱাৰ কোনো প্ৰয়োজন নাই। কেন্দ্ৰীয় পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰালয়ে ড্ৰাইভিং লাইচেন্স নবীকৰণ আৰু লাৰ্ণাৰ লাইচেন্স আৰু লগতে ডুপ্লিকেট লাইচেন্স সহ 18টা সেৱাৰ বাবে অনলাইন সুবিধা প্ৰদান কৰে। এই মন্ত্ৰালয়ে যোৱাকালি আধাৰ সম্পৰ্কবিহীন সেৱা আৰম্ভ কৰিছে বুলি উল্লেখ কৰিছে আৰু ইয়াৰ জৰিয়তে কেৱল চিনাক্তকৰণ দস্তাবেজ হিচাপে আধাৰ কাৰ্ডৰে বাহনৰ RC ড্ৰাইভিং লাইচেন্স লিংক কৰিলেই হ'ল। পৰিবহণ মন্ত্ৰালয়ে ড্ৰাইভিং লাইচেন্সক আধাৰ কাৰ্ডৰ সৈতে লিংক কৰাৰ বাবে এখন খচৰা অধিসূচনা জাৰি কৰাৰ পিছত এই সুবিধা লাভ কৰিব পাৰিব।
আৰু এজন নাগৰিকে আধাৰ প্ৰমাণীকৰণৰ জৰিয়তে পাব এই 18টাকৈ অনুজ্ঞাপত্ৰ সম্পৰ্কীয় সেৱা আৰু 1 নম্বৰত আছে চালকৰ শিক্ষাৰ্থী অনুজ্ঞাপত্ৰ 2 নম্বৰত আছে ড্ৰাইভিং লাইসেন্সৰ নৱীকৰণ যাৰ বাবে দক্ষতাৰ পৰীক্ষাৰ প্ৰয়োজন নহয় আৰু 3 নম্বৰৰ ডুপ্লিকেট ড্ৰাইভিং লাইসেন্স 4 নম্বৰ ড্ৰাইভিং লাইসেন্স আৰু পঞ্জীয়নৰ প্ৰমাণপত্ৰৰ ঠিকনা পৰিৱৰ্তন 5 নম্বৰত আছে আন্তৰ্জাতিক ড্ৰাইভিং পাৰমিট জাৰি আৰু 6 নম্বৰত আছে অনুজ্ঞাপত্ৰৰ পৰা বাহনৰ শ্ৰেণী সলনি বা বাতিল কৰা আৰু 7 নম্বৰত আছে বাহনৰ অস্থায়ী পঞ্জীয়নৰ বাবে আবেদন আৰু 8 নম্বৰত আছে সম্পূৰ্ণৰূপে নিৰ্মিত বুদ্ধিৰ সৈতে মটৰ বাহন পঞ্জীয়নৰ বাবে আবেদন আৰু 9 নম্বৰত আছে পঞ্জীয়নৰ নকল প্ৰমাণপত্ৰৰ বাবে আবেদন 10 নম্বৰত আছে পঞ্জীয়নৰ প্ৰমাণপত্ৰৰ বাবে NOC প্ৰদানৰ বাবে আবেদন আৰু এবাৰ 8 নম্বৰ এবাৰ 11 নম্বৰত আছে মটৰ বাহনৰ মালিকানা স্থানান্তৰৰ বাবে আবেদন আৰু 12 নম্বৰত আছে মটৰ বাহনৰ মালিকানা স্থানান্তৰৰ বাবে জাননী আৰু 13 নম্বৰত আছে পঞ্জীয়নৰ প্ৰমাণপত্ৰত ঠিকনা পৰিৱৰ্তন 14 নম্বৰত পাইছে এবাৰ স্বীকৃত চালক প্ৰশিক্ষণ কেন্দ্ৰৰ পৰা চালক প্ৰশিক্ষণৰ বাবে পঞ্জীয়নৰ বাবে আবেদন আৰু 15 নম্বৰত হৈছে কূটনৈতিক বিষয়াৰ মটৰ বাহন পঞ্জীয়নৰ বাবে আবেদন কৰা আৰু 16 নম্বৰত আছে কূটনৈতিক বিষয়াৰ মটৰ বাহনৰ নতুন পঞ্জীয়ন চিহ্ন ৰখাৰ বাবে আবেদন আৰু 17 নম্বৰত হৈছে ভাড়া ক্ৰয় চুক্তিৰ অনুমোদন আৰু 18 নম্বৰত আছে ভাড়া ক্ৰয় চুক্তি সমাপ্ত কৰা আৰু আধাৰ কাৰ্ডৰ লগত যদি আপুনি এই সকলোবোৰ কৰে তেনেহলে আপুনি এই 18টাকৈ সেৱা লাভ কৰিব পাৰিব